নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ইজৰাইলৰ পিছত এইবাৰ যুদ্ধৰ বিভীষিকা সুবুৰিয়া ম্যানমাৰ ম্যানমাৰ চীনৰ সীমান্ত ৰাজ্য কাচিনত মাজনিশা সোমবাৰে মাজনিশা আক্ৰমণ চলালে দেশখনৰে সামৰিক চৰকাৰখনে দেশখনৰে সামৰিক চৰকাৰ জুনতাই মাজনিশা আক্ৰমণ চলালে যি আক্ৰমণৰ ফলত মৃত্যু হৈছে প্ৰায় 30 জন লোকৰ আৰু প্ৰায় 60 জন লোক আঘাতপ্ৰাপ্ত হৈ এতিয়াও চিকিৎসালয়ত চিকিৎসা কৰি থাকিবলগীয়া হৈছে কাচিন হৈছে ম্যানমাৰ আৰু চীনৰ সীমান্তৰ এখন ৰাজ্য এই ৰাজ্যখনৰ যি লাইজা নামৰ চহৰখন সেই চহৰখন হৈছে মুখ্য কাৰ্যালয় কাচিন ইণ্ডিপেণ্ডেণ্ট আৰ্মিৰ আৰু কাচিন এই জেগাটো এই স্থান অসমৰ লোকসকলৰ কাৰণে বা উত্তৰ পূৰ্বাঞ্চলৰ লোকসকলৰ কাৰণে খুবেই পৰিচিত কাৰণ কাচিন ইণ্ডিপেণ্ডেণ্ট আৰ্মিৰ পৃষ্ঠপোষকতাতে কাচিনত উত্তৰ পূৰ্বাঞ্চলৰ বহু বিদ্ৰোহী সংগঠনে প্ৰশিক্ষণ লাভ কৰিছিলে সেয়া আলফাই হওক বা NSCNয়ে হওক তেওঁলোকে কাচিনত প্ৰশিক্ষণ লাভ কৰিছিল সামৰিক প্ৰশিক্ষণ লাভ কৰিছিল যাৰ ফলস্বৰূপে তেওঁলোকক বিভিন্ন সময়ত কাচিন ট্ৰেইনাৰ বুলি কোৱা হয় সেই কাচিনতে ম্যানমাৰ চৰকাৰে সামৰিক চৰকাৰে আক্ৰমণ কৰিলে সোমবাৰে মাজনিশা যি আক্ৰমণৰ ফলত প্ৰায় 30 জন লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে আৰু প্ৰায় 60 জন লোক চিকিৎসাধীন হৈ আছে আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহিছে আৰু স্থানীয় লোকৰ মতে স্থানীয় লোকসকলে বিভিন্ন সংবাদ মাধ্যমত জনোৱা মতে স্থানীয় সংবাদ মাধ্যমত জনোৱা মতে এই যি আক্ৰমণ বিশেষকৈ আৰ্টিলেৰী এটেক আছিলে এই আৰ্টিলেৰী এটেক ইমানেই ভয়ংকৰ আছিলে এখন গাঁও সম্পূৰ্ণৰূপে নিচিহ্ন হৈ আছে অৰ্থাৎ নিচিহ্ন হৈ গৈছে অৰ্থাৎ আক্ৰমণৰ পিছত সেই গাঁওখনৰ ভূ উলিওৱাত জটিলতাৰ সৃষ্টি হৈছে অৰ্থাৎ গাঁওখন এক্সিষ্ট নকৰা হৈ পৰিছে গতিকে সেই লেভেলৰ সেই পৰ্যায়ৰ আছিল এই বিধ্বংসী আক্ৰমণ এতিয়া প্ৰশ্ন হয় কাচিনক কিয় টাৰ্গেট কৰি ল'লে সামৰিক চৰকাৰখনে যেতিয়াৰ পৰা 2021 চনত সামৰিক অভ্যুত্থান ঘটিছে ম্যানমাৰত সামৰিক চৰকাৰ এখন গঠন হৈছে জুন্টাৰ চৰকাৰ এখন গঠন হৈছে তেতিয়াৰ পৰাই বিদ্ৰোহী সংগঠনসমূহৰ কেম্পসমূহত শিবিৰসমূহত আক্ৰমণিক অভ্যুত্থান ঘটিছিল কোভিডৰ ভৰপকৰ সময়তে আৰু যি গণতান্ত্ৰিক চৰকাৰখন আছিল গণতান্ত্ৰিক চৰকাৰখনৰ শীৰ্ষ পৰ্যায়ৰ ব্যক্তিসকলক গ্ৰেপ্তাৰ কৰা হৈছিলে তাৰে অন্যতম এগৰাকী আছিলে আন চান চুচি সকলোৱে জানো এক পৰিচিত নাম 1991 চনত শান্তিৰ নবেল বঁটা লাভ কৰিছিলে এগৰাকী মহিলাই ম্যানমাৰৰ বিদেশ মন্ত্ৰীৰ দায়িত্বত আছিলে তেওঁকো গৃহবন্দী কৰি থোৱা হৈছে বৰ্তমানেও তেওঁ গৃহবন্দী তেওঁক এক গোচৰত অভিযুক্ত কৰাৰ পিছত দোষী সাব্যস্ত কৰি স্থানীয় আদালতৰ যোগেদি দেশীয় আদালতৰ যোগেদি 33 বছৰৰ কাৰাবাস দিয়া হৈছে আন চান চুচিক 33 বছৰৰ কাৰাবাস দি তাতমাদৈ অৰ্থাৎ তেওঁলোকৰ যি মিলিটেৰী বা তেওঁলোকৰ সেনাবাহিনীয়ে শাসনৰ বাগজৰি লৈছে জুন্তা যাক আমি মিলিটেৰী জুন্তা বুলি কওঁ আৰু মিলিটেৰী জুন্তাই বিভিন্ন সময়ত গণতন্ত্ৰক বিশ্বাস কৰা লোকসকলক আক্ৰমণ কৰিছে আৰু এই যিবোৰ সামৰিক শিবিৰ আছে এই শিবিৰসমূহকো আক্ৰমণ কৰা পৰিলক্ষিত হৈছে ভাৰতবৰ্ষৰ তৰফৰ পৰা যদিও এই সামৰিক অভ্যুত্থানক কোনো ধৰণৰ স্বীকৃতি প্ৰদান কৰা হোৱা নাই কিন্তু বিভিন্ন সময়ত ভাৰতবৰ্ষৰ শীৰ্ষ পৰ্যায়ৰ প্ৰতিনিধিয়ে মিলিটেৰী জুন্তাৰ সৈতে বিভিন্ন সময়ত কথা বতৰাত মিলিত হয় আৰু ভাৰতৰ লক্ষ্য বা উদ্দেশ্য হৈছে ভাৰত বিৰোধী কাৰ্যকলাপ কৰি থকা যিসমূহ বিদ্ৰোহী সংগঠন আছে সেইসমূহক নিৰ্মূল কৰিব লাগে আৰু বিভিন্ন সময়ত সেইকাৰণেই ভাৰত বিৰোধী কাৰ্যকলাপ কৰা বিদ্ৰোহী সংগঠনসমূহক আশ্ৰয় দিয়া ম্যানমাৰৰ স্থানীয় বিদ্ৰোহী সংগঠনসমূহৰ ওপৰত জঁপিয়াই পৰা পৰিলক্ষিত হয় ম্যানমাৰৰ মিলিটেৰী জুন্তা ম্যানমাৰ ৰিপাব্লিক অফ ইউনিয়ন অফ ম্যানমাৰ বুলি কোৱা হয় বিভিন্ন সময়ত বাৰ্মা বুলি কোৱা হয় সেই দেশখনত এতিয়া মিলিটেৰী শাসন গণতন্ত্ৰ নাই ক'লোৱেই 2021 চনত গণতন্ত্ৰক ওফৰাই মিলিটেৰী শাসন হৈছিলে আৰু যেতিয়াই মিলিটেৰী শাসন হ'ল তেতিয়াৰ পৰাই এক ক্ৰাইচিছ হিউমেনিটেৰিয়ান ক্ৰাইচিছ ম্যানমাৰত দেখা পোৱা গ'ল 10 লাখ লোক স্থানান্তৰিত হ'ল 10 লাখ লোক স্থানান্তৰিত হ'ল বহু লোকে দেশ এৰি পলায়ন কৰিবলৈ বাধ্য হ'ল যিসকল লোকে মিলিটেৰী শাসনত অতিষ্ঠ হৈ দেশ এৰি পলায়ন কৰিলে তেওঁলোকে মূলতঃ পলায়ন কৰিছে মণিপুৰ আৰু মিজোৰামলৈ গতিকে মণিপুৰ আৰু মিজোৰামৰ আশ্ৰয় শিবিৰত ম্যানমাৰৰ যথেষ্ট লোকে স্থান পোৱা বা তেওঁলোকৰে ভৰি পৰা বিভিন্ন সময়ত বাতৰি আমাৰ হাতলৈ আহে বা দেখা পোৱা যায় এতিয়া ম্যানমাৰৰ পৰা যিসকল লোকে মণিপুৰত প্ৰৱেশ কৰিছে সেইসকল লোক মণিপুৰৰ যি গোষ্ঠীগত সংঘৰ্ষ সেই সংঘৰ্ষ লিপ্ত হোৱাৰ বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈছে অৰ্থাৎ ম্যানমাৰৰ পৰা পলায়ন কৰিছে ম্যানমাৰৰ মিলিটেৰী শাসন অস্থিৰতা গণতান্ত্ৰিক এখন চৰকাৰ নাই সেই স্থানৰ পৰা পলায়ন কৰিছে মণিপুৰত সোমাইছে আৰু মণিপুৰত সোমাই মণিপুৰৰ যি গোষ্ঠীগত সংঘৰ্ষ সেই সংঘৰ্ষত জড়িত হৈ থকাৰ বিভিন্ন সময়ত বাতৰি আহে ম্যানমাৰৰ যি স্থান ভাৰতৰ সীমান্তৰ সৈতে লাগি আছে অৰ্থাৎ মণিপুৰৰ মিজোৰামৰ সৈতে লাগি আছে সেই স্থানৰ লোকসকলৰ যি এনচেষ্ট্ৰি সেই এনচেষ্ট্ৰি একেই
জু চীন পুকি লোকসকলক মণিপুৰতো পোৱা যায় মিজোৰামতো পোৱা যায় আৰু ম্যানমাৰতো পোৱা যায় তেওঁলোকৰ এনচেষ্ট্ৰি একেই তেওঁলোকৰ জীৱনশৈলী একেই তেওঁলোকৰ পূৰ্বপুৰুষ একেই আছিলে তেওঁলোকৰ খাদ্যভাস একেই তেওঁলোকৰ ভাষা একেই গতিকে তেনে ক্ষেত্ৰত যিসকল লোকে পলায়ন কৰিছে তেওঁলোকে সামাজিকভাৱে বা চৰকাৰৰ পৃষ্ঠপোষকতাত বিশেষকৈ মিজোৰামত আশ্ৰয় লাভ কৰিবলৈ সক্ষম হৈছে আৰু মণিপুৰতো তেওঁলোকে প্ৰৱেশ কৰি সামাজিকভাৱে আশ্ৰয় লাভ কৰিছে আৰু আশ্ৰয় লাভ কৰাৰ পিছত তেওঁলোক মণিপুৰৰ যি সংঘৰ্ষত লিপ্ত হোৱাৰ খবৰ বিভিন্ন সময়ত ওলায় আৰু এই সংঘৰ্ষ লিপ্ত হোৱাৰ গোটেই প্ৰক্ৰিয়াটোত সমৰ্থন আগবঢ়াইছে বা ইয়াৰ পৰিকল্পিত বুলি বিভিন্নজনে ক'ব খোজে এতিয়া কোনে সমৰ্থন আগবঢ়াইছে ম্যানমাৰত সুৰক্ষিত হৈ থকা ম্যানমাৰত বাহৰ পাৰি থকা উত্তৰ পূবৰ বিদ্ৰোহী সংগঠনসমূহে গতিকে এনেধৰণৰ এক জিঅ' পলিটিক্স ম্যানমাৰৰ অসমৰ ভাৰতবৰ্ষৰ মাজত চলি আছে মই পুনৰ বাতৰিটো ক'ব বিচাৰিছোঁ যি বাতৰিয়ে শিৰোনাম দখল কৰিছে যুদ্ধৰ বিভীষিকা ইজৰাইলত এতিয়া দেখা পাইছে যুদ্ধৰ বিভীষিকা আমাৰ চুবুৰীয়া ম্যানমাৰত ইজৰাইলৰ যুদ্ধৰ বিভীষিকাক আমাক প্ৰত্যক্ষ পৰোক্ষভাৱে প্ৰভাৱ পেলাবলৈ সময় লাগিব তেলৰ দাম বাঢ়িব ক্ৰুড অইলৰ দাম বাঢ়িব ক্ৰুড অইলৰ দাম বাঢ়িলে আমাৰ দেশত পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি হ'ব পাৰে কিন্তু তাৰ কাৰণে কিছু সময় লাগিব কিন্তু ম্যানমাৰৰ এনেধৰণৰ ঘটনাই আমাক প্ৰত্যক্ষভাৱে তাৎক্ষণিকভাৱে প্ৰভাৱ পেলাব মিজোৰামত প্ৰভাৱ পেলাব মণিপুৰত প্ৰভাৱ পেলাব অসমত প্ৰভাৱ পেলাব আৰু আজি মাজনিশাৰ যি আক্ৰমণ সেই আক্ৰমণৰ পিছত গোটেই ঘটনাক্ৰম কেনেদৰে আগবঢ়ায় সেয়া লক্ষণীয় হ'ব কিন্তু মই পুনৰ কৈছোঁ সোমবাৰে মাজনিশা মিলিটেৰী জুন্টাৰ আক্ৰমণ চলিলে কাচিনৰ লাইজা চহৰত আৰু সেই আক্ৰমণৰ ফলত 30 লোকৰ মৃত্যু হৈছে 60-70 লোক আহত হৈছে হস্পিটেলাইজ হৈছে চিকিৎসাধীন হৈ থাকিবলগীয়া হৈছে লাইজা হৈছে কাচিন ইণ্ডিপেণ্ডেণ্ট আৰ্মীৰ মুখ্য কাৰ্যালয় কাচিন ইণ্ডিপেণ্ডেণ্ট আৰ্মি হৈছে ম্যানমাৰৰ সবাতোকৈ শক্তিশালী বিদ্ৰোহী সংগঠন গোটেই কাচিন যি ৰাজ্য বা অঞ্চলটো সেই অঞ্চলটো পৰিচালিত হয় কাচিন ইণ্ডিপেণ্ডেণ্ট আৰ্মীৰ যোগেদি অৰ্থাৎ যেনেদৰে গাজা ষ্ট্ৰীপ গাজাপট্টি পৰিচালিত হয় হামাছৰ যোগেদি শাসনভাৰ হামাছে চলায় যদিও কোনো ধৰণৰ ইণ্টাৰনেশ্যনেল স্বীকৃতি নাই আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি বা দেশীয় স্বীকৃতি নাই অনুৰূপ ধৰণে কাচিন ৰাজ্য পৰিচালিত কৰে শাসন কৰে কাচিন ইণ্ডিপেণ্ডেণ্ট আৰ্মি আৰু কাচিন ইণ্ডিপেণ্ডেণ্ট আৰ্মি হৈছে সবাতোকৈ পুৰণি ম্যানমাৰৰ বিদ্ৰোহী সংগঠন যি সংগঠনে বিভিন্ন সময়ত উত্তৰ পূৰ্বাঞ্চলৰ বিদ্ৰোহী সংগঠন সেই আলফাই হওক NDFBA হওক NACNA হওক বা অন্যান্য বিদ্ৰোহী সংগঠন মণিপুৰৰ সংগঠনসমূহক প্ৰশিক্ষণ প্ৰদান কৰিছে আৰু সেই আমি বিভিন্ন সময়ত অসমৰ বা মণিপুৰৰ বা নাগালেণ্ডৰ বিদ্ৰোহী সংগঠনসমূহৰ সদস্যসকলক কাচিন ট্ৰেইনাৰ বুলি কওঁ অৰ্থাৎ তেওঁলোকে কাচিনত ট্ৰেইনিং লাভ কৰিছিল বিভিন্ন সময়ত আফগানিস্তানত ট্ৰেইনিং লাভ কৰাসমূহক আফগানিস্তান ট্ৰেইন বুলি কওঁ আফগান ট্ৰেইন বুলি কওঁ বা কাচিনত প্ৰশিক্ষণ লাভ কৰাসকলক কাচিন ট্ৰেইন বুলি ক'ব পৰা যায় প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালে অৱকাশ পালোঁ কাৰণ ম্যানমাৰে এই ঘটনাই শিৰোনাম দখল কৰিছে মন্তব্য কৰি থাকিব কেনে পালে জনাব কিবা প্ৰশ্ন থাকিলে সুধিব সেই প্ৰশ্ন উত্তৰ আমি বিশেষজ্ঞৰ যোগে দিবলৈ চেষ্টা কৰিম আমাৰ ইউটিউব আৰু ফেচবুক পেজত আপোনালোকে আমাৰ সৈতে কথা বতৰা পোনপটীয়াকৈ পাতিব বিচাৰিব মন্তব্য কৰি থাকিব চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ